ভুয়া ওয়ার্কোর্ডারৰ গুছৰত পুনৰ গ্ৰেপ্তাৰ হবলগীয়া হৈছে দেৱপ্ৰসাদ ভাগৱতী পূৰ্বে এটা প্ৰৱঞ্চনাৰ গুছৰত সিআইডিয়ে গ্ৰেপ্তাৰ কৰিছিল ভাগৱতী সিআইডিত ৰুজু হৈ আছে ভাগৱতীৰ বিৰুদ্ধে আন এক গুছৰ বহিৰাগত বহু ঠিকাদাৰক ভুয়া ওয়ার্কোর্ডাৰ দিছিল আৰু হৰকাইছিল কোটি কোটি টকা হসিবালৰ কক্ষত নিজকে আইএস বিখয়া বুলি চিনাকি দিছিল ভাগৱতীয়ে অখিম দাসৰ গুছৰটো অভিযুক্ত হৈছে দেৱপ্ৰসাদ ভাগৱতী গুৱাহাটী ক্ৰাইম ব্ৰাঞ্চত তদন্ত চলি আছে অখিম দাসৰ গুছৰটো ভুৱা ওয়ার্কোর্ডাৰ গুছৰ পুনৰ গ্ৰেপ্তাৰ হবলগীয়া হৈছে দেৱপ্ৰসাদ ভাগৱতী পূৰ্বে এটা প্ৰৱঞ্চনৰ গুছৰ চিআইডিয়ে গ্ৰেপ্তাৰ কৰিছিল পুনৰ এবাৰ উল্লেখ কৰিছো ভুৱা ওয়ার্কোর্ডাৰৰ গুছৰ পুনৰ গ্ৰেপ্তাৰ হবলগীয়া হৈছে দেৱপ্ৰসাদ ভাগৱতী পূৰ্বে এটা প্ৰৱঞ্চনাৰ গোচৰত চিআইডিয়ে গ্ৰেপ্তাৰ কৰিছিল ভাগৱতী চিআইডিত ৰুজু হৈ আছে ভাগৱতীৰ বিৰুদ্ধে আন এক গোচৰ বহিৰাগত বহু ঠিকাদাৰক দিছিল ভুৱা ওয়ার্কোর্ডাৰ সৰকাইছিল কোটি কোটি টকা সচিবালয়ৰ কক্ষ নিজকে আইএএছ বিষয়া বুলি চিনাকি দিছিল ভাগৱতীয়ে অখিম দাসৰ গোচৰটোতো অভিযুক্ত হৈছে দেৱপ্ৰসাদ ভাগৱতী গুৱাহাটী ক্ৰাইম ব্ৰাঞ্চত তদন্ত চলি আছে অখিম দাসৰ গোচৰটো আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত